ぎ、はい。চিত্ৰাচিচ কিটচেনৰ আৰু এটা ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজিৰ পৰা লকডাউন ষ্টাৰ্ট হৈ গ'ল, এতিয়া 7:15 আছে, চব বন্ধ, গোটেইখন ইমান নিজান নিজান লাগিছে নহয়। এনেকুৱা পৰিস্থিতি আচলতে আগতে আমি এবাৰ কাৰ্ড পাইছিলো আৰু কাৰ্ড দিয়া আকৌ কৰোণা গোটেইকেইটা চি চি দিয়ে আৰম্ভ হৈছে। আচলতে খুব ভাল কাম কৰিছে লকডাউন দিলে, যে খুব ভাল কাম কৰিছে আমাৰ ইয়াত যাতে ডিজিজটো স্প্ৰেড হ'ব নোৱাৰে। আপোনালোকেও ভালকে মানক নোলাব, বাহিৰলৈ দৰকাৰ হ'লেহে ঘৰৰ পৰা বাহিৰলৈ যাব। আৰু আজি খুব বজাৰ কৰিলোঁ, খুব মানে এসোপা নহয়, যি যি দৰকাৰী বস্তু লাগে মানে বজাৰ কৰিলোঁ। দেখুৱাম বাৰু, মই আচলতে বজাৰ আজিৰ পৰা নহয়, মই বহুদিনৰ আগৰ পৰা অলপ অলপকৈ বস্তু আনি থৈ দিয়া আছিলে। মই ভৰ্মক গম পাইছিলোঁৱে, মনতে লাগিছিলে বাহিৰত যেতিয়া দেশবোৰ দিবলৈ আৰম্ভ কৰিছিলে, ইণ্ডিয়াটো দিয়া আৰম্ভ যেতিয়া কৰিছিলে, মই ভাবিছোঁ অসমতো এদিন হ'বগৈ। কি হ'ল, হ্যাঁ মিচিক আহিছে, কি হল মিচি, কি হল? মেইনলি আজি চব্জি বজাৰে হৈছে, যাতে ইমানকে বেছিকেও নাই, না লোকলৈ যাতে একো নবাচক, সেইধৰণে মই বজাৰ কৰা নাই, যাতে মোৰ এসপ্তাহ হ'লে মই ভালকে চলিব পাৰোঁ সেইটো হিচাপত আনিছো। কাৰণ এইটো চিটুৱেশ্যনত বাৰে বাৰে ওলাই গৈ থকাটো ভাল নহয়, সেইকাৰণে মানুহখিনি আইঅ কি কৰিছা, কি কৰিছা, হাই বুলি কৈ দিয়ে আকৌ, হাই হাই হাই, মিচিকে হাই কৈছে দেই, নোযোৱা নোযোৱানি, কি নুচুৱে নুচুৱে, কেমেৰা নুচুৱে, এতিয়া মিচিক আহি গ'ল মোক ডিষ্টাৰ্ব কৰিবলৈ, যোৱা মই ইম্পৰ্টেণ্ট কাম এটা কৰিছো, দেউতা যোৱা, দেউতা চলাই যোৱা, দেউতা চলি যোৱা, দেউতা চলি যোৱা, যোৱা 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 তোমাক কেমেৰাটো ল'ব দিব নোৱাৰো নহয়, তাক কেমেৰাটো ল'ব লাগে, দেখিছানে বাৰু, তাক বাৰু মই কেমেৰাটো কেনেকৈ দিওঁ, মোক কেমেৰাটো কিনাৰ এসপ্তাহৰ পাছতে ট্ৰাইপডৰ সৈতে কেমেৰাটো ই পেলাই থৈছে, ভাগ্যক্ৰমে মোৰ লাগ ভাল আছিল নেকি, সেইদিনাখন কেমেৰাটো পৰ্দাখনত লাগি বেছি জোৰ চে নপৰিলে, নহ'লে আজি মইতো কেমেৰা গ'লহেঁতেন, নাথাকিলেহেঁতেন। কাৰণে ইম্পৰ্টেণ্ট বহুত, মানে মোৰ বিস্কুট চিস্কুট সেনেকুৱা ধৰণৰ বস্তুবোৰ বজাৰ ঢেৰ আছে আচলতে। এই দৰ্জাখন মাৰি থৈছে ইফালে, কাৰণ মিচিক এফালে ওলাই আহে যে, অঁ খুলিলে খুলিলে নি, মই ইফালিয়ে গৈছোঁ, এফালে সেইখনো লক হৈ আছে, চবফালে আমাৰ ঘৰ লক হৈ থাকে। প্ৰথমতে সেইবোৰ কৰাৰ আগতে মিচিকো কাৰণে খিচিৰিৰ কাৰণে মগু দাইল আৰু চাউলকেইটা তিয়াই থৈ যাওঁ। খিচিৰিৰ কাৰণে মই দুমুঠি মগু দাইল লৈছোঁ, মগু দাইলটো চাউলতকৈ অকণমান বেছি ল'ব লাগে, তেতিয়া খিচিৰিকণ খাবলৈ বেছি ভাল হয়, লগতে কেইটামান মচুৰ দাইলো দিছোঁ, এইটো অপশ্যনেল হয়, যদি দিব বিচাৰে দিব পাৰে। মই মচুৰ দাইল আৰু মগু দাইল দুয়োটাই মিক্স কৰি দিওঁ আৰু এমুঠি চাউল দিছোঁ, দাইলৰ পৰিমাণটো চাউলতকৈ বেছি হ'লে খাবলৈ ভাল লাগে। এতিয়া চাউলখিনি এবাৰ ধুই ল'ম, 3-4 বাৰমান ভালদৰে ধুই ল'ম চাউলখিনি। চাউলখিনি ধুই লোৱাৰ পাছত অলপ সময়ৰ কাৰণে তিয়াই থৈ দিম চাফা পানীত। কিয় বস্তু এটা ৰখাইছো আপোনালোকক, এতিয়া মোৰ বজাৰখন লৈ আহোগে ৰ'ব দেখাবলে। বজাৰখিনিতো আপোনালোকে প্ৰথমতে দেখিলে, এতিয়া মই দেখাই দিম। প্ৰথমতে মই 1 কেজি আপেল আনিলোঁ, এইটো মিচিকৰ কাৰণে খুব ইম্পৰ্টেণ্ট হয়, সেইকাৰণে মই ঘৰত সদায় আপেল ফল সেই দুটা ৰাখোঁৱেই, আৰু নাচপতি চিজনত নাচপতিও ৰাখোঁ, কিন্তু নাচপতি নাই, যিটো মই মিচিকক বন্ধ হ'লে এদিন ব্ৰেকফাষ্টটো দিবলৈ একো নাইকিয়া হৈ যাব, সেইকাৰণে মই 1 কেজি আপেল লৈ আহিলোঁ। পিঁয়াজ 2 কেজি নি,
এয়া 2 কেজি পিঁয়াজ, এইটো সকলোৱে থাকে কিন্তু মই 2 কেজি বেছি অনা নাই, দৰকাৰ হ'লে আৰু আনিমগে, কিন্তু এসপ্তাহ আৰামত চলি যাব মোৰ। আলু আনিছো, আলুখিনি কি দেখাম, সকলোৱে আনিছে আলু। কিবা আনিছা? আলু 4 কেজি। এতিয়া মোৰ মেইন টোপোলা খুলিছো, মেইন টোপোলাত আনিছো মই 2 কেজি আটা পেকেট এটা, এইটো শেষ হ'ব হৈছিল সেইকাৰণে আনি থৈছিলোঁ, আৰু এইটো কেইবাদিনৰ আগতে আনিলোঁ। তাৰপিছত আমাৰ ঘৰ চবতকৈ জৰুৰী বস্তু হৈছে একালমান বিস্কুট, এইবোৰ চব মিষ্টিকৰ ভাগৰ, এইটো এইবোৰ নহ'লে মিষ্টিকৰ কাম নচলে, মিষ্টিকে এই দুটা খাব নাই ঠিক নাই, কাৰণ এতিয়া ক্ৰীম বিস্কুট নহয়, বিস্কুটৰ নাম শুনি মিষ্টিক পালেহিয়ে। এইবোৰ চব বিস্কুট যাতে মোৰ এসপ্তাহ যায়, এইটো মিষ্টিকৰ ফেভৰেট হয় বাৰ্বল, এয়া মিষ্টিক পালেহিয়ে। নাই নাই বিস্কুট নিদিওঁ, শুনিছে গালি দিছে মোক। তাৰপিছত অ'টছৰ পেকেট, এইটো আগতে আনি থোৱা আছিলে, এইটো নাছিলে, দুটা পেকেট এটা বটলত পাই যায়, এটা শেষ হ'ল আৰু এটা আছিলে। এইবোৰ চব মিষ্টিকৰ ব্ৰেকফাষ্ট হয়, মই অ'টছ খাই ভাল নাপাওঁ, এই মিষ্টিককে মেইনলি ব্ৰেকফাষ্টত দিয়া হয়, হাজবেণ্ডেও মাজে মাজে খায়। তাৰপাছত 3 লিটাৰ তেল আনি থৈছিলোঁ, মিষ্টিক আঁতৰি দিয়া, মোৰ বেছি হেল্পাৰটো পালেহিয়েনে দেখিছে নহয় মোৰ হেল্পাৰ। তাৰপিছত 3 লিটাৰ মিঠাতেল আনি থৈছিলোঁ, 1 লিটাৰ আজি খুলিলোঁ। তাৰপাছত নকৰিবা দেখা নকৰিবা দেখি। তাৰপিছত বুটদাইল অলপ আনি থৈছোঁ, লগতে বুটদাইল অলপ আনি থৈছোঁ, এনেকুৱা ধৰণৰ বস্তুবোৰ খুব ইম্পৰ্টেণ্ট হয়, যদি চব্জি বাই চান্স শেষ হৈ যায় বুটদাইল বা কিবা এটা বনাই ভাত বা ৰুটি লগত খাব পাৰি, সেইকাৰণে যদি আপোনালোকে আনি থোৱা নাই আনিব, বুটদাইলটো খুব ইম্পৰ্টেণ্ট হয়। তাৰপাছত গোটা মাটিদাইল আনি থৈছোঁ এইবাৰ ডাল তৰকা খাবলৈ, মই আগতে ঘৰত বনাই পোৱা নাই, কিন্তু এবাৰ বনাম বুলি ভাবিছোঁ, কাৰণ বাহিৰত খাই ভাল পাওঁ। আৰু গোটা জিৰা এটা আনি থৈছোঁ, আৰু জিৰা পাউডাৰ এটা আনি থৈছোঁ, মই নৰ্মেলি জিৰা গুটিটো ৰোষ্ট কৰি পেলাই শুকান জিৰা গুড়ি বনাওঁ, কিন্তু এইকেইদিন মোক কাম কৰা বাইদেউ নাহে, সকলোৱে জানিয়ে আপোনালোকক, কাম বহুত ওলাব ঘৰৰ, সেইবোৰ কৰি থাকিবলৈ মোৰ আৰু সময় নোলাব, লগতে ব্লগিং থাকেই, সেইকাৰণে মই জিৰা পাউডাৰ এটা আনি থৈছোঁ। আৰু আৰু কৈছিলোঁ মচুৰ দাইল, এইটো 1 কেজি এটা আনি থৈছোঁ, আৰু এইটো 1 কেজি এটা আনি থৈছিলোঁ, ইয়াৰ আধা মই ভৰাই আলোঁ বটলত। এইবোৰ চব মই আজি বজাৰ কৰা নহয়, কিন্তু দেই এইবোৰ মই 4 দিনমানৰ আগত পৰাই বজাৰ কৰি থৈ দিছোঁহি। অঁ মিচি ক'লে মোৰ পেডিয়াছৰ ট্ৰায়েল পেক আনিছিলোঁ, যিবোৰ চব ফ্লপ হ'ল, একো নাখায়, এই ট্ৰায়েল পেকৰ মই চকলেটটো ফ্ৰী দিছিলোঁ, সেইটো নাখালে, আৰু এইটো ভেনিলা ফ্লেভাৰ হয়, এইটো খাই নি চাব লাগিব। আৰু এইটো কাস্তুৰি মেথি, এবাৰ মই ভিডিঅ'ত এইটো ভুলতে কাস্তুৰি মেথি বুলি কৈ দিলোঁ, কাস্তুৰি মেথি হয় আচলতে, ইমান কমেণ্ট আহিছে নহয়, এইটো কচুৰি কাস্তুৰি নহয় কচুৰি মেথি হয়, কেতিয়াবা ভুল হৈ যায় আৰু। আৰু মেথি গুটিটো আমাৰ ঘৰত খুব ইউজ হয়, এইটো হেল্থৰ কাৰণে বহুত ভাল, আৰু মই ঘৰতে পাঁচফোৰণ বনাওঁ, মই ইউজ হৈ থাকে সেইকাৰণে। আৰু নিমখৰ পেকেট দুটা আনিছিলোঁ, এটা মই ভৰালোঁ বটলত, মই কৈছোঁ নহয় মই বেছি বজাৰ কৰা নাই, যিকেইটা দৰকাৰী সেইকেইটাহে বজাৰ কৰিছোঁ, নিমখৰ পেকেট এটা ভৰালোঁ, এটা আছেগৈ। আৰু কেইটুকুমান ভীম বাৰ, আৰু এটা ORS আনি থৈছোঁ, কেনেবাকৈ গা চা বেয়া হ'লে খাবলৈ, আৰু মোৰ হেল্পৰে কেনেকুৱা হেল্প কৰিছে আপোনালোকে দেখিছে নাই বাৰু। আৰু চব নাইছিলে মোৰ, সেইকাৰণে আনিছিলোঁ। আৰু কেকত দিবলৈ এটা স্প্ৰিংকল, এইটো কেক বনাওঁ তাত স্প্ৰিংকল দিবলৈ, কাৰণ হাজবেণ্ডৰ বাৰ্থডে আহি আছে, আৰু এইবাৰ তেখেতৰ বাৰ্থডে কি হ'ব ঠিক নাই, সেইকাৰণে ঘৰতে কেকটো বনাব লাগিব, সেইকাৰণে স্প্ৰিংকল দুটামান আনি থৈছোঁ। এতিয়া আহোঁ, আৰু চবতকৈ ইম্পৰ্টেণ্ট বস্তু হ'ল এনেকুৱা ফ্ৰ'জেন পনীৰৰ পেকেটবোৰ। এনেকুৱা পনীৰৰ পেকেটবোৰ কি হয়, আমি ফ্ৰীজাৰত যদি ভৰাই থওঁ বহুত দিনলৈকে ভাল হৈ থাকে, নৰ্মেলি পনীৰ আনিলে আমি দুদিনমানতে খাই শেষ কৰিব লাগে, কাৰণ নহ'লে পনীৰটো বেয়া হৈ যায়। আৰু আমাৰ মিচিকে পনীৰ খাই খুব ভাল পায়, মাছ একেবাৰে নাখায় কিন্তু পনীৰ খাই ভাল পায়, সেইকাৰণে মই 3টা ফ্ৰ'জেন পনীৰ আনি থৈছোঁ, যাতে মই ইউজ কৰি আকৌ ফ্ৰীজাৰৰ ভিতৰত ভৰাই থ'ব পাৰোঁ আৰু ভাল হৈ থাকে, বহুত দিন চলি যাব এইকেইটা মিচি। ইয়াত আছে আমুল তাজা 5 পেকেট আছে 1.5 লিটাৰৰ, দৰকাৰ হ'ব পাৰে মিচিকক পুটুককৈ পায়স বা কিবা এটা বনাই দিবলৈ বা আমিও খাবলৈ, কাৰণ এদিন বাহিৰা বস্তুটো একো নাই খাবলৈ, পায়স বা কিবা এটা বনাই খাওঁ বুলি ক'লেও খাব পাৰিম আমি, সেইকাৰণে অকণমান সৰহকৈ আনি থৈছোঁ, কাৰণ নৰ্মেলি যিখন মিল্ক কে টি এম সেইখন আহিবনে নাহে ঠিক নাই। আৰু কি ক'লে 2টা ইনষ্টেণ্ট ফুড আনি থৈছোঁ, দৰকাৰ হ'ব পাৰে, কাৰণ আবেলি সময়ত তাক কেতিয়াবা দিবও পাৰোঁ, সিও গোৰ হৈ যায় একেবোৰ খাই খাই, সেইকাৰণে তাক দিবলৈ 2টা ইনষ্টেণ্ট ফুডৰ পেকেট আনি থৈছোঁ।
মিস্ত্ৰী বটল দাঙি থৈছো কেনেবাকে শেষ শেষ হৈ আছে ভালে ভালাই দিলো তুমি আৰু চাগু পেকেট আৰু চাগু পেকেট এটা আনিছো পায়স বা চাগু পা কিবা বনাবলে দৰকাৰী বস্তু হয় মিতিটো খাই ভাল পায় নাই নাই পিছত খাবা চাগু পিছত খাবা আৰু এটা ক্ৰীম বিস্কুটৰ পেকেট তাৰপিছত চিপ্ছৰ পেকেট মন যাব পাৰে পুতিপুৱাই খাবলৈ এনেকুৱা দুই পেকেট মই আনিছিলোঁ এই পেকেট আজি খাই শেষেই হ'ল আৰু এপেকেট আছেগে লগতে কেই পেকেটমান মেগি ইমাৰজেঞ্চি কাৰণে আনি থৈছোঁ এপেকেট পাপৰ আৰু এনেকুৱা আজি ডাইপাৰ বিচাৰি বিচাৰি নাপালোঁ এনেকুৱা হাগিজৰ পেকেট এটা পাইছোঁ এক্সেলৰ আৰু এনেকুৱা মেমিপুখো এনেকুৱা সৰু পেকেট পাইছোঁ কাৰণ অনলাইন অৰ্ডাৰবোৰ চব তাতে ৰৈ গ'ল সেইকাৰণে বস্তু নাপালেহি আৰু এনেকুৱা বস্তু নাথাকিলে সৰু ল'ৰা ছোৱালী বৰ দিগদাৰ হয় আৰু হেণ্ড ৱাশ এটা এইটো কিবা কি এইটো এইটো কিবা গেছ ডাইজেষ্টিভ জুচ হয় আনি থৈছে ইমাৰজেঞ্চি কাৰণে মিচিকে এইটো অৱস্থা নাইকিয়া কৰিলেই সেয়াই মোৰ বজাৰ বেছিক বজাৰ কৰা নাই মই কৈছিলোঁ এতিয়া মই চব্জিখিনি দেখাই লওঁ কাৰণ চব্জিখিনি অকণমান বেছিকৈ বেছিকৈ বজাৰ কৰিছিলোঁ আৰু কেনেকৈ বহুত দিনলৈকে ভাল হৈ থাকিব পাৰি তাকে মই আপোনালোকক শ্বেয়াৰ কৰি মই কেনেকৈ বহুত দিনলৈকে ভালকৈ ৰাখোঁ প্ৰথমতে কণ বিলাহী আনিছিলে এইটো কালি আনিছিলে কণ বিলাহীবোৰ মই কি কৰিলোঁ প্ৰথমতে ধুলোঁ ভালদৰে তাৰপিছত বাহিৰতে শুকাব দিলোঁ আৰু শুকুৱাই পেলাই এই ধৰণে থৈ দিছোঁ আৰু তলত টিচু পেপাৰখন আছে টিচু পেপাৰ দিলে কি হয় বহুত দিন বস্তুখিনি ভাল হৈ থাকে আৰু তলৰ পৰা যিটো গেলি আহে সেইটো গেলি নাহে এইটো আপোনালোকে যেতিয়া মন যায় তেতিয়া ইউজ কৰিব পাৰে যদি টিচু পেপাৰ নাথাকে ৰুমাল এখন দিব পাৰে বা নিউজ পেপাৰ যে থাকে আমাৰ নিউজ পেপাৰো দিব পাৰে তাৰপিছত এইখিনি জলকীয়া হয় কেঁচা জলকীয়া এইখিনি পৰহি আনিছিলে আৰু মই কেঁচাকৈ দেখাইছোঁ জলকীয়াখিনি ভালদৰে ধুলোঁ প্ৰথমতে তাৰপিছত শুকুৱালোঁ মানে পানীখিনি তাৰ ওপৰৰ পানীখিনি যাব দিলোঁ তলত টিচু পেপাৰখন পাৰি দিলোঁ এইধৰণে আৰু এইখিনি এনেদৰে থৈ দিলোঁ বহুত দিন যাব বহুত দিন ভাল হৈ থাকে যদি দেখে টিচু পেপাৰখন ৱেট হৈ যোৱাৰ নিচিনা তেতিয়া চেঞ্জ কৰি দিব পাৰে কিন্তু চেঞ্জ নকৰিলেও হৈ যায় মেক্সিমাম কেছত খালি জলকীয়াখিনি সোমোৱাতে ড্ৰাই হৈ থাকিব লাগে এইখিনি এনেকৈ থৈ দিছোঁ এইখিনি পৰহিনে কেতিয়া আনিছিলে মই আৰু এটা হেৰি দেখাইছোঁ থৈ দিছিলোঁ এইখিনি জলকীয়া চব পৰিয়ে গ'ল তাত এইখিনি জলকীয়া মানে মোৰ দুসপ্তাহতকৈ বেছি হ'ল ভাল হৈ আছে কিন্তু এনেকৈ জলকীয়া দিলে বহুত দিন যায় আৰু এতিয়া নাটনিৰ দিনত এনেকৈ এনেকুৱা এটা কাম কৰিলে সকলোৰে সুবিধা হয় কিয়নো ফ্ৰিজত জলকীয়া দিলে জলকীয়া মৰহি যোৱা দেখা যায় আৰু এতিয়া কেপচিকামবোৰ মই আনিলে পৰহি কিন্তু কেপচিকামবোৰ ফ্ৰিজত থ'লে দুদিনমানৰ পাছতে মৰহি যোৱা দেখা যায় সেইকাৰণে মই কি কৰোঁ কেপচিকামবোৰ এইধৰণে কাটো কাটি পেলাই এনেকৈ এনেকৈ থৈ দিওঁ টিচু পেপাৰখন পাৰি থৈ দিওঁ আৰু মই চজিনাও এনেকৈ কাটি থৈ দিছোঁ চজিনাও এইধৰণে কাটি থৈ দিছোঁ চজিনাবোৰ নুশুকাই ধুনীয়া হৈ থাকে চজিনাবোৰো মই পৰহিয়ে কটা কিন্তু দেই কিন্তু আজিলৈকে সতেজ হৈ আছে বনাম কোনোবাদিনা এইকেইদিনতে কামটো কমি থাকে এনেকুৱা হৈ থাকিলে আৰু চব্জিখিনিও এইধৰণে বহুত দিন ভালদৰে বচাব পাৰে এই কিন্তু কেপচিকাম আছে এইখিনি চব মই কাটি থৈ দিছোঁ ইয়াৰ ওপৰত টিচু এখন দি দিছোঁ কাৰণ কেপচিকামবোৰ বৰ সোনকালে বেয়া হয় যেতিয়া আহি মেইন বস্তু ধনিয়া ধনিয়াও বৰ সোনকালে বেয়া হৈ যায় নে কিন্তু ধনিয়া এইখিনি বিশ্বাস কৰক মোক এসপ্তাহ হ'ল একেবাৰে ফ্ৰেছ হৈ আছে দেখিছে কেনেকৈ ফ্ৰেছ কৰি থৈছোঁ বাৰু এইধৰণে টেমা যাতে ভৰাই পেলাই তলত টিচু পেপাৰ দি পেলাই এইখিনি মই তলত টিচু পেপাৰ দি আনিছোঁ তেওঁ বুলি এসপ্তাহৰ আগতে অনা ধনিয়া ইমান ভাল হৈ আছে ধনিয়াখিনি খালি ইয়াৰ ডবাটোত ভৰাওঁতে শুকুৱাই ল'ব মানে পানী থাকিব লাগিব যদি পানী থাকে বেয়া হৈ যাব গেলি যাব একদম যেতিয়া শুকাই যায় মই শুকুৱাই পেলাই ধনিয়াখিনি বাচি পেলাই শুকুৱাই এইধৰণে ভৰাই থৈ দিওঁ বহুত দিন যায় আৰু আজিও এতিয়া ধনিয়া কমি যাব বুলি আনি থৈছে সেইখিনিও মই একেধৰণে ভৰাই থৈছোঁ খালি আজি মই টিচু পেপাৰখন দিছোঁ তলত এইখিনি অকণ হাইব্ৰিড ডাঙৰ ডাঙৰ ধনিয়াটো হয় এইখিনি লোকেল ধনিয়া আছিলে এতিয়া নাটনিৰ দিনত কি হাইব্ৰিড কি লোকেল যি পাম তাকে খাম আৰু পাচলি এয়া
বিলাহী অলপ সৰহকৈ দি থৈছোঁ, বিলাহীখিনিও মই একেধৰণে ধুই পেলাই শুকুৱাই থৈছোঁ, তিতাকেৰেলাখিনিও একে ধুই পেলাই শুকুৱাই থৈছোঁ, ফ্ৰিজত ভৰোৱাৰ আগতে সদায় ধুই পেলাই শুকুৱাব, আৰু তিয়ঁহ তিনি চাৰিটামান আনিছিলে, তিয়ঁহ দুটা খালোঁ আমি। তিতাকেৰেলাটো এইকেইদিনত খুব ইম্পৰ্টেণ্ট হয়, ইমিউনিটি বুষ্টিঙত বহুত সহায় কৰে। আৰু পাচলি আনিছে, জিকা, স্কোৱাছ আৰু বেঙেনা আৰু কবি আনিছে, ফুল বন্ধাকবি, লোকেল বন্ধাকবি হয়, খাবলৈ ভাল লাগে। আৰু নেমু, এয়াই মোৰ পাচলি আৰু বেলেগ পাচলি একো অনা নহ'লে এইখিনি চলাই চলি যাব মোৰ, কাৰণ আজি আনিলে মাংস, মাংস বহুত সৰহকৈ লৈ আহিলে, আমি সকলোৱে জানো এতিয়া মাংসৰ দাম বহুত কম হৈ গৈ, ব্ৰইলাৰ হয়, লোকেলটো ক'ত পাম বাৰু এতিয়া, যাৰ যাৰ ঘৰত মুৰ্গী আছে তেখেতলোকৰহে ভাল, আৰু এনেকুৱাতে ভাবোঁ মুৰ্গী দুজনীমান পোহাহেঁতেনেই ভাল আছিলে, কিন্তু উপায় নাই, নুপুহিলোঁ সময়ত। এই দুবাতি মাংস আছে, কিবা এটা ভালকৈ বনাম বুলি ভাবিছোঁ আৰু ৰেচিপিও শ্বেয়াৰ কৰিম আপোনালোকৰ লগত। এটা কোমোৰা, এটা এইটো কি বুলি কয় অমিতা, এই দুটা মই আজি অনা নহয় দেই, এই দুটা মই পৰহি অনা হয়, এইটোতো বহুত দিন হ'লো, কোমলো হৈ গ'ল, এইটো কোমল কোমল, কাইলৈ মানে খাই শেষ কৰিব লাগিব। আৰু জাতিলাও এটা আছে, জাতিলাওটো আজি একেটো অফিচৰ এজন এমপ্লয়ী আহি দি থৈ গ'লহি ঘৰতে, বাৰীৰে জাতিলাও, সেইটো খাবলৈ বিৰাট ভাল হ'ব, অকণমান কিউটকৈ জাতিলাওটো যে, এইটো আমাৰ কিউট জাতিলাওটো, নেখাম দেই, এইটো জাতিলাওটো বিৰাট ভাল লাগে, বাৰীৰ জাতিলাও খাওঁ যে আৰু ভাল লাগে, আৰু এই জাতিলাওটো বাকলিও খাব পাৰিম, কাৰণ ঘৰৰ জাতিলাও হয়। এয়াই মোৰ বজাৰখন, এইখনেই এতিয়া বজাৰখন দেখালো, এতিয়া সামৰাটোহে আচল কথা, সামৰিছিলো যেনে তেনে, আপোনালোকক দেখাবলৈ আকৌ মেলিলো, আকৌ সামৰিব লাগিব। আৰু এটা কথা, এই গোটেই বস্তুবোৰ যে দেখিছে, মই বজাৰৰ পৰা বজাৰ কৰি অনাৰ পিছত ডাইৰেক্ট ভিতৰত ভৰাই দিয়া নাই, এদিন বাৰান্দাত ৰাখিছোঁ, আমি কোনো টাচো কৰা নাই, তাৰপাছত এদিন চৌবিছ ঘণ্টা মানে চৌবিছ ঘণ্টা বাহিৰত ৰখাৰ পাছতহে আমি ভিতৰলৈ আনিছোঁ। এটা বস্তু দেখাবলৈ পাহৰি গৈছিলোঁ, কনডেন্স মিল্ক এটা আনিছোঁ, এগলেছ কেক যদি বনাবলৈ মন যায়, এদিনত খাবলৈ মন যায় তেতিয়া বনাব পাৰিম। আৰু এটা বস্তু, চান পাপৰি, চান পুফৰি কালি আনিছিলে, কিন্তু খাবলৈ বৰ ভাল নহয়, বিকাজিটো খাবলৈ ভাল হয়, কিন্তু এইটো কি ব্ৰেণ্ডৰ আছে জানো, ইমান ভাল পোৱা নাই খাবলৈ। আৰু এটা কথা, আপোনালোকৰ মেডিচিনখিনি আনিলে নাই, জ্বৰ কাহ, জ্বৰ, পানী লগা বা গেছ হোৱাৰ এনেকুৱা মেডিচিনখিনি আনিলে নাই, যদি নাই নাই ওলাই গ'লে আনি থ'ব, কাৰণ পুটুককৈ গা বেয়া হ'লে আমাৰ ওলাই যাবলৈও দিগদাৰ হ'ব, যদি ঘৰত ল'ৰা ছোৱালীও থাকে তাহাঁতৰ কাৰণেও জ্বৰ আৰু পানী লগাৰ মেডিচিন আনি থ'ব, বা পেট বেয়া হোৱা মেডিচিনখিনি তাহাঁতৰ কাৰণে আনি থ'ব। আৰু এই ডব্বাবোৰ যে দেখিছে, এই ডব্বাবোৰ চব ফুড অৰ্ডাৰ দিওঁ যে তাৰ ডব্বা হয়, সেইবোৰ মই পেলাই নিদি থৈ দিছিলোঁ, আৰু এতিয়া কামত আহিছে। এয়া মিচিক মোক কুচৰি উঠিলেহি, আমাৰ দুষ্টটো আজি সোনকালে শুব চাগে ৰাতিপুৱা, কাৰণ সোনকালে উঠিলে দুপৰীয়াও সোনকালে শুলে, সেইকাৰণে আজি সি নটা বজাৰ ভিতৰত শুই যাব, সেইকাৰণে তালৈ লৰালৰিকে বনাই দিছো। কি এইটো পৰিব আকৌ, সি বেলেগ কিউৰিয়াছ হয় নেকি, কি হৈছে আচলতে ইয়াত। আৰু মিচিকক মই এইকেইদিনত ডাইপাৰ পিন্ধোৱা নাই, কাৰণ গৰম আহিছে আৰু ডাইপাৰৰ কামিও চলি আছে, সেইকাৰণে মই ডাইপাৰ নাই পিন্ধোৱা, ৰাতি শোৱাৰ সময়তহে একেবাৰে পিন্ধামগে। আৰু গেছৰ ওপৰত কিবা নাপায় নহয়, নমু হয়, নমু নমু হয় নমু। মিচিকৰ খিচিৰিৰ কাৰণে মই এটা পিঁয়াজ কাটি দিছোঁ, এটা গাজৰ দিছোঁ আৰু এটা আলু দিছোঁ, আপোনালোকে ভাল পোৱা সকলো পাচলিয়ে দিব পাৰে। এতিয়া কুকাৰত তেল গৰম কৰি মই তাত পাঁচফোৰণ কেইটামান ফুটাই লৈ পিঁয়াজখিনি ভাজি লৈছোঁ, পিঁয়াজখিনি ভালদৰে ভজাৰ পাছত দাইল আৰু দাইল চাউল আৰু পাচলিখিনিও ভাজি ল'ম একৰ পৰা ডেৰ মিনিটৰ কাৰণে মিডিয়াম ফ্লেমত। এয়া গোটেইখিনি ভালদৰে ভাজি ল'লোঁ, তাৰপাছত ইয়াত জোখমতে পানী দি দিম, খিচিৰিত অকণমান পানী সৰহ হ'লেহে খাই বেছি ভাল লাগে, ডাঠ হ'লে ভাল নহয়। এতিয়া নিমখ দিছোঁ আৰু ভালদৰে উতলিবলৈ দিম গোটেইখিনি, গোটেইখিনি উতলি আহিলে ঢাকোনখন বন্ধ কৰি মই পাঁচটা পা ছটা হুইচেল দিম। এয়া আমাৰ খিচিৰি ৰেডি হৈ গ'ল, সেয়া চাওক, মই অকণ পনীয়াকৈ বনাইছোঁ, যদি আপোনালোকৰ ল'ৰা ছোৱালীবোৰ বেছি সৰু হয় দুটামান হুইচেল বেছিকৈ দি দিব। এয়া আমাৰ খিচিৰি ৰেডি হৈ গ'ল,
এতিয়া আমাৰ কাৰণে মাংসকণ বনাই ল'ম। একেবাৰে চিম্পুলকৈ বনাম, তাৰ কাৰণে মই 10টামান নহৰু, এটুকুৰা আদা আৰু 2টা জলকীয়া একেলগে পেষ্ট বনাই লৈছোঁ। তাৰপিছত সৰু চামুচেৰে এচামুচ জিৰা গুড়ি, আধা চামুচ ধনিয়া গুড়ি আৰু এচিকো ৰেড চিলি পাউডাৰ, এইটো অপশ্যনেল হয়। তাৰপিছত এচামুচ চিকেন মচলা, আধা চামুচ মিট মচলা, সোৱাদ অনুসৰি নিমখ আৰু অকণমান মিঠাতেল দি গোটেইখিনি ভালদৰে সানি ল'ম। আৰু হালধি দিছিলোঁ, মোক ক'বলৈ থাকি গ'ল। এতিয়া গোটেইখিনি ভালদৰে সানি লৈছোঁ। আজি মাংসখিনি বেছি মা মচলা ব্যৱহাৰ কৰা নাই, কাৰণ পোলাওৰ লগত খাম। এতিয়া কেৰাহী এখন গৰম কৰি তাত তেল দিছোঁ আৰু তেলখিনি গৰম হ'লত অকণমান গোটা জিৰা ফুটাইছোঁ। জিৰাখিনি ফুটি আহিলত এটা মিডিয়াম চাইজৰ পিঁয়াজ ডাঙৰ ডাঙৰকৈ কাটি দিছোঁ। এই ৰেচিপিটোত পিঁয়াজখিনি অকণমান ডাঙৰ ডাঙৰকৈ কাটিলেহে ভাল লাগে। আৰু পিঁয়াজখিনি ভাজি ল'ম। পিঁয়াজখিনি বেছিকৈ ভাজিব নালাগে, অকণমান সময় ভাজিলেই হ'ব, একদম ৰঙচুৱা কৰি পেলাব নালাগে। এতিয়া মাংসখিনি হাই ফ্লেমত 2 মিনিটৰ কাৰণে ভাজি ল'ম। তাৰপাছত ইয়াত আলু দিছোঁ, গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এইদৰে মাংসখিনি অপেনকৈ 3 মিনিটমানৰ কাৰণে ভাজি ল'ম। আৰু এটা মিডিয়াম চাইজৰ পিঁয়াজ এতিয়া ডাঙৰ ডাঙৰকৈ কাটি দিম। এইধৰণে পিঁয়াজত পিঁয়াজ দিলে মাংসখনৰ টেষ্টটো মিঠা মিঠা হয় আৰু খাবলৈ বিৰাট ভাল হয়। এইধৰণে এবাৰ পোলাওৰ লগত খাই চাবচোন, বিৰাট ভাল পাব। এতিয়া গোটেইখিনি লৰাই দিছোঁ, পোলাওৰ লগত বুলিয়ে নহয় ভাতৰ লগত খাবলৈও ভাল হয়। কেইটামান খিচমিচ দিছোঁ, 10টামান খিচমিচ দিলেও কিন্তু খাবলৈ বিৰাট টেষ্টটো ভাল হয়, কাজুও দিব পাৰে। এতিয়া গেছটো একেবাৰে কম কৰি আলুখিনি সিজালৈকে মাংসখিনি ভাজি লওঁ। আজি আমি দুইটাই কুকিঙত থাকি গৈছোঁ। এখেতে চিকেন পকৰা বনাইছে, মই চিকেন বনাইছোঁ, এইফালে পোলাও বনাইছোঁ। মিচিকে আমাৰ খাই গৈ আজৰি হৈ ৰাইন চাই আছে। কি বনাইছে তুমি, পাৰিছা নে বনাব? চিকেন পকৰা ধুনীয়া বনায় এখেতে, দেখিছে কেইবাটাও ৰেচিপি দেখাই চাব তেখেতে বনোৱা। ৰেচিপিটো বাৰু বেলেগ দিনা শ্বেয়াৰ কৰিম, আজি মই টেষ্ট কৰি চাই লওঁ, যদি ভাল পাওঁ তেতিয়া ৰেচিপি শ্বেয়াৰ কৰিম বাৰু। এইফালে মাংসখিনি চাইছোঁ, মাংসখিনি আজি মই যিটো বনাম বুলি ভাবিছিলোঁ সেইটো নহ'লগৈ, বেলেগ কিবা এটাহে হ'ল। আলুখিনি সিজি গ'ল, এতিয়া মই এটা কেপচিকাম আৰু বিলাহী দিছোঁ। আচলতে মই কেপচিকাম আৰু বিলাহী দিয়াটো দেৰি কৰিলোঁ, সেইকাৰণে পানীখিনি শুকাই গ'ল। অকণমান সোনকালে দিব লাগিছিল, তেতিয়া মাংসৰ পানীখিনি নুশুকালেহেঁতেন। মই ভাবিছিলোঁ আজি মাংসত এক্সট্ৰাকৈ পানী নিদিওঁ, যিটো মাংসৰ পানী তাতে সিজিব দিম, কিন্তু শুকাই গ'ল পানীখিনি। এতিয়া মই অকণমান জালুকৰ গুড়ি দিছোঁ, গোটেইখিনি লৰাই দিছোঁ আৰু কেপচিকাম আৰু বিলাহীখিনি সিজালৈকে মাংসখিনি সিজাই ল'ম। এতিয়া গেছটো একেবাৰে কমাই থ'ম। এয়া কেপচিকাম আৰু বিলাহীখিনি সিজিছে আৰু, কিন্তু আলুখিনি সিজি গৈছে, সেইকাৰণে মই আলুখিনি কাঢ়ি থৈ দিছোঁ, কাৰণ আলুখিনি ভাগি গ'লে মাংসৰ টেষ্টটো অকণমান ব্লেণ্ড হৈ যায়, অৰিজিনেল টেষ্টটো নাহেগৈ। এতিয়া অকণমান পানী দিছোঁ, কাৰণ মাংসৰ পানী শুকাই গ'ল, সেইকাৰণে এক্সট্ৰাকৈ অকণমান পানী দি দিছোঁ। আপোনালোকে এনেকৈ পানী দিও বনাব পাৰে, খাবলৈ ভাল লাগিলে। কিন্তু আলুখিনি চাওক, মই বিচাৰিয়ে ফুৰিছোঁ এতিয়া, কাৰণ অকণ অকণ ভাগি গৈছিলে। এতিয়া পানী দি পেলাই মাংসখিনি সিজাই ল'ম, কেপচিকামৰ বিলাহীখিনি সিজালৈকে। সেয়া অলপ সময় সিজোৱা হৈ গ'ল আৰু ভালদৰে সিজিলে গোটেইখিনি, একেবাৰে ভাগি যোৱালৈকে সিজাব নালাগে। এতিয়া হোৱাৰ আগে আগে অকণমান গৰম মচলা গুড়ি দিছোঁ, গোটেইখিনি মিক্স কৰি দিছোঁ, লগতে আগতে কাঢ়ি থোৱা আলুখিনি দি দিছোঁ। এয়া আমাৰ মাংস ৰেডি হৈ গ'ল, খাবলৈ কিন্তু বিৰাট ভাল হৈছিলে। পোলাওখিনি হ'বলৈ দিলোঁ, এতিয়া গোটেইবোৰ দেখিছে নহয়, সেইবোৰ চাফা কৰি লওঁ অকণমান। বেছিকে খাই দিলে খাবই নোৱাৰি। এইফালে পকৰি ভাজি আছে, আমাৰ পোলাওখিনি ৰেডি হৈ গ'ল, মই দেখাই দিছো।
চিটিটো পুৰা যাব দিওঁ ৰাখোতে খুলিব পটল কৰি দিব তেতিয়া ধুনীয়াকে চাউলখিনি জৰজৰীয়া হৈ যাব একদম এটা এটা হৈছে চাউলখিনি এতিয়া ভাতকেইটা খাই লওঁ লগত এডোখৰ নেমুও লৈ লৈছোঁ আমি খাই বৈ পূৰা আজৰি ৰেকৰ্ড কৰিব নোৱাৰিলোঁ কাৰণ মেমৰি কাৰ্ডখন ফুল হৈ গৈছিলে যিয়ে নহওক আপোনালোকে সদায় দেখিয়ে থাকে মোক ভাত পানী খোৱা কিনো চাব বনোৱাটোতো দেখুৱালোৱে তাৰপাছত আজি যে ইমানখিনি বনালোঁ সঁচাকৈ কষ্টই নহ'লে এখেতেও সহায় কৰি দিলে কাৰণে নেকি দুইজনে লগে ভাগে বনালোঁ ভালো লাগিলে আৰু লকডাউন শুনিছোঁ 21 দিনলৈ বৃদ্ধি কৰি দিলে PM আৰু লকডাউন বুলি যে ঘৰতে ব'ৰ হৈ থাকিব সেইটো নহয় আপোনালোকে নিজৰ ভালপোৱা কামো কৰিব যিটো আপোনালোকে কৰি ভাল পায় যেনেকৈ মই কুকিং কৰি ভাল পাওঁ মই ভাবিছোঁ এইকেইদিনত কিবাকৈ বেলেগ বেলেগ ৰেচিপি ট্ৰাই কৰিম সেইমতে মই বস্তু বজাৰ কৰি অলপ আনি থৈছোঁ আৰু মই আগতে ফেব্ৰিকৰ কাম কৰি খুব ভাল পাওঁ কিন্তু আজিকালি মিচিং হোৱাৰ পৰা মই সেই কামবোৰ একেবাৰে মোৰ তাৰমানে লগ এৰি দিয়াৰ নিচিনা হৈ গ'ল মই চাদৰত ফেব্ৰিক কৰি ফুল কৰে যে মই সেই কামটো বিৰাট ভাল পাওঁ আৰু আগতে সৰু সৰু মই কাৰ্টুন আঁকোঁ এইবোৰ কি বুলি কওঁ মই পঢ়ি থকা সময় বুলিয়ে ক'ব পাৰি বিয়াৰ পাছতো মই পঢ়ি আছিলোঁ মই হোষ্টেলত আছিলোঁগৈ বিয়াৰ পাছত ছমাহ হোষ্টেলত আছিলোঁ তেতিয়ালৈকে সেইবোৰ কণ্টিনিউ হৈ আছিলে তাৰপিছত মিচিং হোৱাৰ পৰা ইমানেই বিজি হৈ গ'ল লাইফটো এইবোৰ চব এৰ খালে ভাবিছোঁ সেইবোৰো আকৌ কৰিম নেকি সেইকাৰণে এইকেইদিন লকডাউন বুলি ঘৰতে ব'ৰ খাই নাথাকিব এনজয় কৰক আমাক আগতে আমি বন্ধ 12টা বুলি ক'লে ভাবোঁ বন্ধ 12টা কেতিয়া আহিব কিন্তু এতিয়া নিজেই সুযোগ পাইছোঁ সেই বন্ধ 12টো সেইকাৰণে গোটেই ফেমিলিটোৱে মিলি এনজয় কৰক নিজে ভালপোৱা কাম এটা কৰক গোটেইকেইটাই মিলি এখন ধুনীয়া মুভি চাওক যদি চিনেমা মই চিনেমাত আহিছে যদি টিভিত ভাল চিনেমা দিয়া নাই এমেজন প্ৰাইম বা নেটফ্লিক্সত চাব পাৰে সেইকেইদিন এনেকৈ এনজয় কৰকচোন আৰু ভাবিছোঁ এইকেইদিন মই ব্লগো অকণ বনাম বেছিকৈ কাৰণ এইখিনি ঘৰত থাকিব যে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কেনেকৈ দিনবোৰ পাৰ কৰিছোঁ আৰু টিপছো দিম মই কেনেকৈ পাৰ কৰিছোঁ বা বেছিকৈ ইণ্টাৰেষ্টিং কৰিব পাৰিম সেয়াই আজিলে আৰু তেতিয়াহ'লে আজি ব্লগটো মই ইমানতে সামৰিছোঁ আৰু নাই সামৰা আৰু কথা এটা ক'বলৈ আছে আজি বস্তু এটা কিনিলোঁ মই দেখাইছোঁ ৰ'ব এইটো আজি নহয় বহুদিনৰ আগতে অৰ্ডাৰ দিয়া আজি আহিলে এডাল মিনি ট্ৰাইপড হয় ব্লগিং কৰোঁতে এনেকৈ ধৰি পেলাই যে কৰিবলৈ মই আগতে কেমেৰাটো ডাইৰেক্ট ধৰোঁ যে হাতখন বিষাই যায়গৈ আৰু ইয়াৰ আগতেও এডাল গৰিলা ট্ৰাইপড নে কিবা এডাল দিছিলোঁ এডাল গধুৰ পালোঁ তাৰপাছত হাজবেণ্ডে এডাল এনেকুৱা এডাল অৰ্ডাৰ দি দিলে এডাল এডাল ভালেই পাইছোঁ দেই একদম আজি ইন্ট্ৰডাকশ্যনটো যে বনাইছিলোঁ এইডালেই বনাইছিলোঁ কিন্তু ভাল পাইছোঁ আৰু এইডাল আজি আহোঁতে মোক কেনেকুৱা ভয় লাগিছে মোৰ ভয়টো দেখি যিজন ডেলিভাৰী বয় আছিলে এমেজনৰ তেখেতে মোক ক'লে বাইদেউ আপুনি দুঘণ্টা এইটো ৰ'দত দি দিয়ক পেকেটটোৰ সৈতে মোৰ ভয় তাৰপিছত মই দুঘণ্টা কি গোটেই দিনটোৱে ৰ'দত দি থৈ দিলোঁ তাৰপাছত প্ৰথমতেতো কাৰ্টুনটোৰ লগত ৰ'দ দিলোঁ তাৰপাছত খুলি পেলাই ৰ'দ দিছোঁ কাৰণ একো ৰিস্কটো ল'ব নিবিচাৰোঁ ক'ত কাৰণ ক'ত ক'ত এইটো ভমি আহিছে ঠিক নাই বাহিৰৰ পৰা আহিছে অভিয়াছলি ক'ত ডিছইনফেক্টেণ্ট মাৰি গোটেইটো মই চাফা চিকুণ কৰি এতিয়া ইউজ কৰিব পৰা হৈছোঁ এইটো কিনিলোঁ এইটো চাগে লাষ্ট অৰ্ডাৰ তাৰপাছত আকৌ নেক্সট অৰ্ডাৰ কেতিয়া আহিবগৈ ঠিক নাই এপ্ৰিল মে' ভগৱান জানে কেনেকুৱা লাগিছে বাৰু আপোনালোকক ক'বচোন মোক আৰু আগতে যদি কোনোবাই ইউজ কৰিছে মোক কমেণ্টত জনাবচোন তেতিয়াহ'লে মই আজি ব্লগটো ইমানতে সামৰিছোঁ যদি ভাল লাগিলে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলত নতুন হ'লে চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে আজিলৈ আহোঁ পুনৰবাৰ লগ পাম আকৌ এটা ভিডিঅ' সৈতে বাই বাই